অৰুণাচলৰ নামচাইত চি আৰ পি এফৰ 15 সংখ্যক প্ৰতিষ্ঠা দিৱস পালন কৰা হৈছে। চি আৰ পি এফৰ 186 বেটেলিয়নৰ 15 সংখ্যক প্ৰতিষ্ঠা দিৱস দুদিনীয়াকৈ অৰুণাচল প্ৰদেশৰ নামচাই জিলাৰ জয়পুৰত থকা মুখ্য কাৰ্যালয়ত পালন কৰা হৈছে। বিভিন্ন সাংস্কৃতিক কাৰ্যসূচীৰ উপৰিও প্ৰদৰ্শনী, খেল ধেমালি আৰু বিপণীৰে সজাই তোলা হৈছে মুখ্য কাৰ্যালয় চৌহদ। চি আৰ পি এফৰ 186 বেটেলিয়নৰ শীৰ্ষ বিষয়ববীয়াসকল, নামচাই জিলাৰ উপায়ুক্ত আৰু আৰক্ষী অধীক্ষককে ধৰি বহুকেইগৰাকী বিভিন্ন বিভাগৰ বিষয়া উপস্থিত থাকে এই বৰ্ণিল কাৰ্যসূচীত। প্ৰতিষ্ঠা দিৱস আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰে 186 বেটেলিয়নৰ ডি আই জি বি এ শৰ্মাই। আৰু এই অনুষ্ঠানত অসম আৰু অৰুণাচল প্ৰদেশত থকা 186 বেটেলিয়নৰ কৰ্মৰত বহু বেটেলিয়নৰ লগতে তেওঁলোকৰ পৰিয়ালৰ লোকসকলেও অংশগ্ৰহণ কৰে। रेजिंग डे 186 सीआरपी मना रही है। आज 2006 में बटालियन रेज हुई, तब से हम लगातार एक पर्व की तरह एक रेजिंग डे को मनाते हैं। इसमें बहुत सारी एक्टिविटियाँ होती है, मेला, दुकान, गेम, और लोग सिविल से लेकर फौज के लोग भी आते हैं। आज के मुख्य अतिथि हमारे श्री बी एस शर्मा डीआईजी थे डिब्रूगढ़, उन्होंने आया इस और डीआईसीओ 68 बटालियन और अन्य अधिकारीगण, आर्मी एसपी डीसी सभी आए, सिविल के थे सभी आए और इस कार्यक्रम की शोभा बढ़ा।